হাই ফ্রেন্ডস আপনার সকলোকে পুনৰবাৰ মধ্যে ইউটিউব চ্যানেলে স্বাগতম আজি জানাইছো আকৌ এটা নতুন রেসিপি ব্লগ লই আপনার ওসব উপস্থিত হয়েছোহি আসুন বারো আজি কি বানালো আৰু কেনদরে বানালো চাও আজি বনাবলৈ লোক এয়া সজি একদম কুমলিয়া সজি হয় এয়া সব আর এয়ার শুকান মাছ শুকান মানে বামলা মাছ হয় এয়া শুকান মাছ আৰু চজিনা এটা ৰেচিপি বনাব লৈছোঁ তাৰ কাৰণে এই চজিনাখিনি প্ৰথমে এতিয়া মই কাটি কুটি ল'ম মিহিকৈ এইখিনি একেবাৰে কোমলীয়া যিহেতু ইয়াৰ মানে চুঁচ গুচাব নালাগে অকণমান টানি চাম আৰু চুচ ওলালে ওলাব নোলালে নাই একেবাৰে কোমলীয়া এইখিনি এইখিনি মই টুকুৰা টুকুৰকৈ কাটি ল'ম আৰু তাৰপিছত মই শুকান মাছখিনিও কাটি ল'ম টুকুৰা টুকুৰকৈ আৰু তাৰপিছত আপোনালোকক পুনৰ দেখুৱাম সেইখিনি প্ৰথমে কাটি কুটি ঠিক ঠাক কৰি ল'ম এতিয়া চাওক মই এই শুকান মাছ আৰু এই চজিনা কাটি কুটি লোৱা হৈ গ'ল এইখিনি মই একদম ধুনীয়াকৈ ধুই পখালি লৈছোঁ আৰু ইয়াতে মই এটা আলুও দিম কিন্তু আলুটো কাটিম আৰু কটা নাই আলুটো ইয়াতে মই আলু এটা মিহি মিহিকৈ দি দিম আৰু এতিয়া মই এইখিনি বনোৱা প্ৰচেছলৈ আগবাঢ়িম প্ৰথমে মই আৰু লগতে মই লৈছোঁ এটা মিডিয়াম চাইজৰ পিঁয়াজ এটা মিহি মিহি কুটি লৈছোঁ আৰু কেঁচা জলকীয়া লৈছোঁ দুটা আৰু অকণমান নহৰুৰ পেষ্ট লৈছোঁ মই আৰু এতিয়া মই এইখিনি প্ৰথমে আলুও কাটিম আৰু লগতে এইখিনি বনোৱা প্ৰচেছলৈ মই আগবাঢ়িম এতিয়া মই প্ৰথমে গেছতে কেৰাহী এখন বহুৱাই দিলোঁ আৰু ইয়াতে মই দি দিলোঁ মিঠাতেল আৰু তেলখিনি ইতিমধ্যে গৰম হৈ গৈছে আৰু ইয়াতে মই এতিয়া দি দিম এই যিখিনি শুকান মাছ মই কাটি ৰাখিছিলোঁ এইখিনি মই ফ্ৰাই হ'বলৈ দিম আৰু দি দিম অকণমান নিমখ একো নকৰে আপোনালোকে ফ্ৰাই কৰি ল'ম এইটো চোক এইখিনি ফ্ৰাই কৰি লোৱা হৈ গৈছে এইখিনি মই এতিয়া নমাই ল'ম আৰু এতিয়া মই ইয়াতে দি দিম এয়া পিঁয়াজ আৰু কেঁচা জলকীয়াখিনি অকণমান ভাজি লৈছো আৰু ইয়াতে মই দি দিম এই নহৰুখিনি ধুনীয়াকে মই ভাজি ল'ম যেতিয়ালৈকে ইয়াৰ পৰা কেঁচা কেঁচা গোন্ধটো গুচি নাযায় তেতিয়ালৈকে মই ৰঙচুৱাকৈ ভাজি ল'ম এতিয়া চাওক এইখিনি ভাজি লোৱা ইয়াৰ হৈ গৈছে আৰু এতিয়া মই ইয়াতে দি দিম হালধি গুড়ি জিৰা গুড় ধনিয়া গুড়ি দিছোঁ ইয়াত আপোনালোকে সৰিয়হো ব্যৱহাৰ কৰিব পাৰে মই কিন্তু সৰিয়হ দিয়া নাই সৰিয়হ নিদিয়াকৈ এনেকৈ খাই ভাল লাগে আৰু দিছোঁ এয়া জলকীয়া গুড়ি অকণমান পানী দি দিওঁ নহ'লেখিনি জ্বলি যাব পাৰে তাৰপিছতে ইয়াত নিমখ দি আৰু ইয়াতে দি দিম সোৱাদ অনুসাৰে নিমখ আৰু এইখিনি এতিয়া মই একদম খুব ধুনীয়াকৈ একদম উতলিবলৈ দিম যেতিয়ালৈকে ইয়াৰ পৰা তেল বিৰিঙি থাকে তেতিয়ালৈকে এইখিনি মই ধুনীয়াকৈ উতলি গৈছে এতিয়া চ ইয়াৰ পৰা তেল বিৰিঙি উঠিছে লাহে লাহে আৰু এতিয়াতে মই ইয়াতে দি দিম এচিনাখিনি আৰু এইখিনি অকণমান মই মছলাখিনি মিলাই দিম ইয়াতে আর এখিনি এটা আমার ঢাকন লগায় দিইবলৈ দিব এটা সব এখিনি আমার ইয়া 2-3 মিনিট থাকৰ হৈছে দেখে ধنيه মই পৰখন লৰাই দিম আৰু সব ইয়াতে মই ইয়া দি দিম আলু খিনি আলু কাটি ৰাখিছিল লগতে দি দিম এই শুকান মাছখিনি আটাইখিনি ভালদৰে লৰাই দিম আৰু এইখিনি এতিয়া মই ভালদ ঢাকন লাই আইপা তিনি মিনিট সিজাবল এখানে আমার আক দুইপা তিনি মিনিট হয়ে গুয়ে আছো খুব সুন্দর গোধাইছে আর এটা আমি ই গরম পানি বাবে আৰু এইখিনি এতিয়া মই একদম হাই ফ্লেমত ধুনীয়াকৈ সিজিবলৈ দিম এইখিনি এতিয়া আমাৰ পূৰা ৰেডি হৈ গৈছে গেছটো মই এতিয়া চিমতে ৰাখি দিছোঁ আৰু এইখিনিতে চব এতিয়া গেছটো অফ কৰি দিম আৰু আপোনালোকক অকণমান ঠাণ্ডা হোৱাৰ পিছত ছাৰ্ভিং বলত ছাৰ্ভ কৰি দেখুৱাম এয়া এতিয়া আমাৰ চজিনা আৰু শুকান মাছৰ এই ৰেচিপিটো ৰেডি হৈ গৈছে এই ৰেচিপিটো একেবাৰে কম সময়তে আৰু কম উপকৰণে মই বনাইছোঁ আৰু খাবলৈ যে ইমানেই সুস্বাদু হয় মানে আপোনালোকে নাখালে বিশ্বাস কৰিব নোৱাৰিব তেতিয়াহ'লে বৰ্তমান যিহেতু মাৰ্কেটত মানে বজাৰত ওলাইছেই এনেকৈ চজিনা আৰু যদি কাৰোবাৰ ঘৰতো আছে খাব পাৰে সেনেকৈ কোমলীয়া চজিনা খাই চাবচোন ইমান বেছি ভাল লাগে মানে বুঢ়াটো অকণমান বৰ খাই থাকিব লাগে চুপি মেলি তেতিয়াহ'লে এইদৰে এদিন এই কোমলীয়া চজিনা বনাই ট্ৰাই কৰি চাবচোন কালাৰটো চব কি ধুনীয়া হৈছে দেখিয়ে খাং খাওঁ লাগিছেনে বাৰু তেনেহ'লে এদিন এদিন চেজিনা বনাই খাই চাব ৰেচিপিটো আপোনালোকে ৰুটি ভাত পৰঠা চবৰ লগতে পৰিৱেশন কৰিব পাৰে যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে মোৰ ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু আপোনালোক যদি মোৰ চেনেলত নতুন আহিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব তেতিয়া আপোনালোকে মোৰ নতুন নতুন ভিডিঅ'বিলাক পাই থাকিব তেতিয়াহ'লে আকৌ এটা নতুন ৰেচিপিৰ লগত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিয়ে আজিলৈ আহিছোঁ বাই বাই